ৰিফাইন ভিনেগাৰ ঘি মৌ একো নোহোৱাকৈ কেঁচা পিঠাগুড়ি দি এটা খুব ধুনীয়া পিঠা বনাওঁ আহকচোন। আৰু এই পিঠাবিধ জুতি এবাৰ লোৱাৰ পিছত আপোনালোকে লৈ থাকিব মন যাব। একেবাৰে সহজ পদ্ধতিত গাখীৰ নহ'লে আপোনালোকে পানীটো দি বনাই খাব পাৰে। এই পিঠাগুড়ি দেখিছেনে, কেঁচা পিঠাগুড়ি হয়। ইয়াতে মই সোৱাদ অনুসৰি মানে হেৰি দিম, চেনি দিম। আপোনালোকে মিঠৈ দিব পাৰে আৰু নিমখো দিব পাৰে, কিন্তু মই নিমখ মিঠৈ একো দিয়া নাই, মই কেৱল চেনি দিছোঁ। চেনি দি এতিয়া পানী দি এনেকুৱাকৈ খাটিব লাগিব যেন আটা লাডুবোৰ যেনেকুৱা হয় তেনেকুৱা, তাতকৈ অকণ টাইট হ'লেও কথা নাছিলে। মই তেনেকৈয়ে সানি ল'লোঁ, সানি লৈ অকণমান সময় ৰাখি থৈ দিলোঁ। দি এতিয়া মই গাখীৰ গৰমাই লৈ তাতে ইয়াৰ পৰা সৰু সৰু এটা এটা বলৰ সমান লৈ মই সেই গাখীৰতে, উতলি থকা গাখীৰতে এটা এটাকৈ তাতে মই দি দিম। মানে ইমানেই ধুনীয়া সোৱাদ হয় যে আপোনালোকে এবাৰ খোৱাৰ পিছত আপোনালোকে সঁচাকৈ খাবলৈ মানে মন গৈ থাকিব। আৰু এই পিঠাটো খালে আপোনালোকৰ একো অসুবিধা নহয়। কিছুমানে হয়তো কেঁচা পিঠাগুড়ি খালে গেছৰ প্ৰব্লেম হ'ব, কিন্তু এইটো পিঠাত কেতিয়াও নহয়, কাৰণ বইল হৈ যায় ন। পানীত দি বনাব পাৰি আৰু গাখীৰতো দি বনাব পাৰি। আৰু এনেকৈয়ে ফাইনেলি মোৰ পিঠাটো মানে বনালোঁ। আগতো বনাই আছিলোঁ, খাই আছিলোঁ, কিন্তু আপোনালোকৰ হঠাতে মনত পৰিলে আৰু সেইকাৰণে মই ভাবিলোঁ আপোনালোকে এদিন বনাই খাব আৰু ট্ৰাই কৰি চাবচোন, কিমান ভাল লাগে সঁচাকৈ। দেখিছেনে, যেন ৰসগোল্লাহে যেন। আমি সোৱাদ লওঁ বুলি ক'লে বেলেগ বেলেগ পদ্ধতিত আমি বেলেগ বেলেগ ধৰণে আমি প্ৰতিটো বস্তুৱে খাব পাৰোঁ, হয়নে? এতিয়া মই তাৰে এটা লৈ খাইছোঁ, আৰু ইমান ধুনীয়া যে সোৱাদ হয় নহয়। মই বনাই খাই থাকোঁ আৰু সেইকাৰণে আপোনালোককো দেখালোঁ। আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন, আৰু যদি ভাল লাগে মোক কমেণ্ট এটা কৰিবলৈ নাপাহৰিব। ফাইনেলি এইখিনি মোৰ হৈ গ'ল, আৰু এতিয়া মানে পিছত খাই থাকিম, আৰু খাই সঁচাকৈ বহুত ভাল লাগে। আপোনালোকে ট্ৰাই কৰি চাব। আৰু কি হ'ল জানেনে নাই, আজি দাইল চাইল একো খাব মন নগ'লে, তাৰ বাবে এওঁ ক'লে যে এনেকৈয়ে বনোৱাচোন। সেইকাৰণে মই শুকান মাছ বনাওঁ, বিলাহী দি শুকান মাছ, আলু, পিঁয়াজ, নহৰু, আদা, জলকীয়া, জিৰা, মানে যিমানখিনি মছলা লাগে। আজি মছলা দিয়ে মই এটা শুকান মাছৰ ৰেচিপি বনাই দিম। আৰু এই ৰেচিপিটো আপোনালোকৰ কাৰ কাৰ প্ৰিয় হয় সেইটো মোক জনাবচোন। আলু সৰু সৰুকৈ কাটি ল'লোঁ, আৰু সেই মানে বিলাহীয়ে, পিঁয়াজ, জলকীয়া, নহৰু, মছলা সকলোখিনি মই মানে জোখ-মাখ কৰি লৈ ল'লোঁ। মাছখিনি অলপ থেতালি লৈ লৈছোঁ, তেতিয়া খাবলৈ বেছি ভাল হ'ব। আৰু সেইখিনি সকলোখিনি যোগাৰ কৰিব মছলা যোগাৰ কৰিলোঁ, নহৰু, আদা, জিৰা আৰু শুকান জলকীয়া, আৰু সকলোখিনি মই ধুনীয়াকৈ লৈ ল'লোঁ। এতিয়া মই কেনেকৈনো বনাম তাকে দেখাম আহক। এখন কেৰাহী পাতি তাতে শুকান জলকীয়া দি দিছিলোঁ, তাতে পিঁয়াজ দিলোঁ, কেঁচা জলকীয়াকেইটাও তাতে দিলোঁ। দি এতিয়া সেই মছলাখিনি তাতে মই দি দিম। দি ভালদৰে লৰাই ল'ম। লৰাই লৈছোঁ, অলপমান গন্ধ অহাৰ নিচিনা হ'ব, আৰু তেতিয়া মই হালধি দিছোঁ। হালধি দি এতিয়া সেইখিনি আকৌ লৰাই দিছোঁ। দি সেই পিচি থোৱা মাছখিনি তাতে মই দি দিলোঁ। দি সোৱাদ অনুসৰি মই এতিয়া নিমখ দিলোঁ, দি আকৌ লৰাই দিলোঁ, পুনৰ লৰাই দিছোঁ। অলপ ভাজি ল'ব লাগিব। ভাজি লোৱাৰ পাছতে তাতে এয়া যে মই কাটি লৈছিলোঁ আলুখিনি, সেই আলুখিনি মই দি দিলোঁ। এতিয়া আলুখিনি ভালদৰে লৰাই ল'ম। ভালদৰে লৰাই লৈছোঁ। লৰাই লোৱাৰ পাছতে ইয়াতে মই অকণমান মানে গৰম পানী আছিলে, সেয়া পানী অকণমান দি দিম। দি দিছোঁ, তেতিয়া মানে মছলাখিনি সকলোতে লাগি যাব আৰু আলুখিনি সিজাত সহায় হ'ব। অকণমান পানী দি মই এতিয়া ঢাকি দিলোঁ। ঢাকি দিয়াৰ পাছতে সিজিবলৈ আৰম্ভ কৰিছে, আৰু সিজিব আৰম্ভ কৰিছে, আৰু সিজি আছে। মই লাহেকৈ লৰাই দিলোঁ। লৰাই দি তাতে সেই কাটি থোৱা পিঁয়াজ আৰু বিলাহীও মই তাতে আকৌ পুনৰ দি দিলোঁ। পুনৰ দি এতিয়া গৰম পানী 1 বাতি দি দিছোঁ। চাওকচোন, এতিয়া ভালদৰে উতলিব, আৰু উতলি হোৱাৰ পিছতে মোৰ মানে শুকান মাছ আৰু বিলাহী মাছৰ আঞ্জাখন ৰেডি হৈ গ'ল। কালাৰটো কালাৰে, খাবলৈ যে সঁচাকৈ বহুত ভাল লাগে। কেতিয়াবাতো এনেকৈ খায়ো ভাল লাগে ন, সদায়নো কিমান দাইল, মাছ, মাংস খোৱা যায়। কেতিয়াবা এনেকৈ মানে হেঁপাহ পূৰে নিজৰ মনৰ পচন্দৰ ভাতখিনি খাব পৰা যায়। আৰু এই বস্তুটো খালে মানে জ্বৰ চৰ্দি হৈ থাকিলেও আপোনালোকে খাব পাৰিব, আৰু সঁচাকৈ খুবেই ভাল লাগে। মই মাজে মাজে এই বস্তুটো ব্যৱহাৰ কৰি থাকোঁ। আৰু সহজ পদ্ধতিত মই শুকান মাছৰ সেই ৰেচিপিটো প্ৰস্তুত কৰিলোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব নাপাহৰিব। তেনেহ'লে আজিলৈ বাই বাই।